নমস্কাৰ মই দিগন্ত তো মই আজি আপোনালোকক এটা বস্তু দেখুৱাবলৈ লৈ আহিলোঁ এইটো হ'ল এটা ইলেক্ট্ৰনিক ক্লিনাৰ এই ইলেক্ট্ৰনিক ক্লিনাৰ কেনেদৰে ই কাম কৰে লগত ইউজেছ ক'ত আমি ইয়াক ব্যৱহাৰ কৰিব পাৰোঁ ইয়াৰ আমি বিভিন্ন টেষ্টিং আপোনালোকক এই ভিডিঅ'টোত মই দেখুৱাম তো আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব তো বলক আমি ইয়াৰ আনবক্সিং আণ্ডাৰষ্টেণ্ডিং টেষ্টিং গোটেইখিনি আৰম্ভ কৰোঁ এইটো হ'ল বক্সটো তো এতিয়া বক্সটো আমি আনবক্সিং কৰোঁ তো এইটো হ'ল আমাৰ আসল বস্তুটো তো বাকীখিনি আমি সাইড কৰিলোঁ এতিয়া ইয়াতে চাওক 3-in-1 ভেকুৱাম ক্লিনাৰ বুলি লেখা আছে কিন্তু একচুৱেল প্ৰেক্টিকেল লাইফত এইটো কিমানখিনি কৰিব পাৰে বা আৰু আমি বিভিন্ন বস্তু আমি টেষ্ট কৰি চাম তো বলক আমি এতিয়া বস্তুটো খুলি লওঁ ভিতৰত কি আছে চাওক এইখন হ'ল আপোনাৰ ইউজাৰ মেনুৱেল তো পেকেটেৰ ভিতৰত মেইনলি এইকেইটা বস্তুৱে পাব এইখিনি তো আমি ডিটেইলছত চাওঁ এতিয়া প্ৰতিটো বস্তু এইটো হ'ল আমাৰ আসল বস্তুটো এই মেচিনটো কেনেকৈ কাম কৰে কেনেকৈ চাফা কৰে মই গোটেইখিনি আপোনালোকক শেষত এক্সপ্লেইন কৰি দিম প্ৰথমতে আপোনালোকে বস্তুটো চাওক এটা ছুইচ আছে ইয়াতে চাৰ্জিং পৰ্ট আছে ইয়াতে ইণ্ডিকেটৰ আছে ভিতৰত এটা মটৰ আছে আপোনালোকে দেখা পাইছে মেইনলি ইয়াতে এটা মটৰ আৰু এখন প্ৰপেলাৰৰ কাম আছে এইটো কিবা হাউজিং হ'ব চাগে এটা ফিল্টাৰ পেপাৰ দুটা ব্ৰাছ এটা চাৰ্জিং কেবল আৰু এনেকুৱা এটা পাইপ ইউজাৰ মেনুৱেল যিখন আছে এইখন চাই আমি এতিয়া এইটো ফিটিং কৰোঁ তো আমাৰ গান ৰেডি হৈ গ'ল তো এতিয়া ই টেষ্টিঙৰ কাৰণে ৰেডি তো প্ৰথমতে আমি কিবাকিবি চাফা কৰি চাওঁ কিমান ই ইউজফুল ক'ত গ'ল তো ইয়াতে দেখুওৱা মতে লেপটপৰ কীবৰ্ড গ্লাছ গাড়ীৰ ডেছবৰ্ড যিবোৰ আছে ডেছবৰ্ড বিভিন্ন পানী থোৱা বটল চটল সেই কোণাকোণিবোৰ চাফা কৰা আৰু ড্ৰয়াৰ তো প্ৰথমতে লেপটপটো লেতেৰা আছে নেকি চাই লওঁ মোৰ লেপটপৰ কীবৰ্ড চাফা আছে তো সেইটো নহ'ব এখন বৰ্ড আছে এখন লেতেৰা তো সেইখন চাফা কৰি চাওঁ তো ইয়াতে চাফা কৰি চাওঁ ইয়াতে দেখা পাইছে আপোনালোকে চাফা হৈ আছে লগতে ধূলি বালি যি আছে তাতে তাৰ পৰা মেচিনৰ ভিতৰত গৈ আছে এতিয়া গাড়ীৰ ভিতৰত টেষ্ট কৰোৱা হ'ল তো এয়া গাড়ীৰ ভিতৰত আহি গ'লোঁ চাফা কৰিবলৈ তো এইটো মেইনলি হয় এই আমাৰ যিবোৰ এই ডেছবৰ্ডৰ ভিতৰত যিবোৰ এই কোণা কানিবোৰ আছে যেনেকুৱা ধৰক এই ইয়াতে কিছুমান চাওক লেতেৰা পৰি আছে ইয়াতেও কিছুমান লেতেৰা পৰি থাকিব পাৰে সেইটো চাওক এইবোৰ চাফা কৰাৰ কাৰণে মেইনলি এইটো মেচিন বনোৱা হৈছে তো চাওক এইখিনি চাফা কৰিব পাৰেনে নাই এই মেচিনটো স্পেচিয়েলি বনোৱা হৈছে কোণা কানি চাফা কৰাৰ কাৰণে য'ত আমাৰ মেনুৱেলি য'ত আমি হাতেদি বা কাপোৰেদি চাফা কৰিব নোৱাৰোঁ যেনেকুৱা ধৰক বটলৰ চিপাবোৰ গাড়ীৰ ডেছবৰ্ডবোৰ আৰু বিভিন্ন কোণাকণি তো বিভিন্ন কোণাকণি থকাৰ মাজত এই এটা আমাৰ লগত এটা ফেন আছে এইটো চাফা কৰাতে কিমান দিগদাৰ হয় আপোনালোকে গমেই পায় তো আমি এই ভেকুৱাম ক্লিনাৰৰ সহায়ত চাওঁ এইটো কিমান চাফা কৰিব পাৰে তো এয়া চাইছে আপোনালোকে কিমান লেতেৰা হৈ আছে ফেনটো আপোনালোকে দেখা পাইছে এই ভিতৰত যিবোৰ লেতেৰা আছে সেইবোৰ অলপো চাফা কৰিব নোৱাৰি আছে কিন্তু ইজি যিটো আছে ইয়াতে চাওক এইখিনি আমি কাপোৰেৰে চাফা কৰিব পাৰোঁ কিন্তু এইখিনি চাফা কৰিব পাৰি আছে তো আপোনালোকে দেখা পালে এই মেচিনটো চাফা কৰিব পাৰিছে কিন্তু বহুত কমকৈ ইয়াৰ সিমানো পাৱাৰ নাই কাৰণ ইয়াতে আছে টিকুট মানে এটা মটৰ সৰু মটৰ লগোৱা আছে তো যিমান চাওক চাফাটো কৰিছে বহুত বাট নট ছেটিছফাইড আপোনালোকে দেখা পাইছে কিমানবোৰ বস্তু ই সহি লৈছিলে কিন্তু ইয়াৰ মটৰটো সৰু হোৱাৰ কাৰণে
ইয়াৰ পাৱাৰটো বহুত কম, যাৰ কাৰণে এই প্ৰডাক্টটো এটলিষ্ট আপোনালোকে ক্লিনাৰটো দেখা পালে, প্ৰেক্টিকেলি চাফা কৰি দেখালোঁ বহুত বস্তু। তো কিমান চাফা কৰিব পাৰিছে গম পালে তো যে এই আমাৰ যি ভেকুৱাম ক্লিনাৰবোৰ আছে সেইবোৰ কাম কেনেকৈ কৰে। এইটোতো জাষ্ট মই এনে এটা আনবক্সিং দেখাই দিলোঁ। তো এইটো সিমান পাৱাৰফুল নহয়, এইটো সৰু সুৰা এটা ক্লিনাৰ আৰু এইটো ইমান প্ৰেক্টিকেল নহয়। আপোনালোকক যদি ক্লিনাৰ লাগে আপোনালোকে চাই চিতি ডাঙৰ পাৱাৰফুল এটা ল'ব, তেতিয়াহে আপোনালোকে প্ৰেক্টিকেল লাইফত ভালকৈ ইউজ কৰিব পাৰিব। বাট ইয়াৰ প্ৰিন্সিপাল কি, ই কাম কেনেকৈ কৰে, কেনেকৈ এই লেতেৰা বস্তুবোৰ সেই ভিতৰৰ পৰা টানি আনে, তো এইখিনি আপোনালোকে জানি লওক। তো ইয়াৰ চাওক এটা ভেকুৱাম ক্লিনাৰৰ ভিতৰত কি কি পাৰ্টছ থাকে। তো মেইনলি ইয়াতে এটা মটৰ থাকে, মটৰ লগত লগোৱা এখন প্ৰপেলাৰ থাকে। তো এইটো আপোনালোকে হাউজিং দেখা পাই আছে। তো ইয়াতে ডাষ্ট বেগ এটা থাকে, ডাষ্ট বেগ মানে যিকোনো এটা কভাৰ আৰু য'ত লেতেৰা বস্তুবোৰ জমা হোৱাৰ কাৰণে আৰু। তো ইয়াতে চাওক, ইয়াতে এইটো কাম কেনেকৈ কৰে। ইয়াতে যেতিয়া আমাৰ মটৰটোত পাৱাৰ দিয়া হয়, প্ৰপেলাৰখন ঘূৰে, আৰু প্ৰপেলাৰখন ঘূৰিলে কি হ'ব, ইয়াৰ পৰা এয়াৰ টানিব আৰু পিছফালে লৈ দিব। তো সেই এয়াৰৰ লগতে ডাষ্টবোৰ ঘূৰি আহে। তো যেনেকৈ আমাৰ চিম্পলি আমাৰ এটা সৰু এটা ফেন চাওক, এই আপোনালোকে এই ফেনটো চাওক, এই ফেনটো যেতিয়া আমি অন কৰি দিম, এইফালৰ পৰা হাৱাটো আহিব আৰু এইফালেদি ওলোৱাই দিব। তো এই ওলোৱা হাৱাটো আমাক লাগে। তো ছেইম প্ৰচেছ ইয়াতেও। চ' ইয়াতে চাওক, প্ৰপেলাৰৰ পৰা কি হ'ব, হাৱাটো এইফালৰ পৰা আহিব, পিছফালেদি ওলাই দিব। তো ইয়াতে যেতিয়া আমি মটৰটোৰ দ্বাৰাই প্ৰপেলাৰখন বা পাখাখন আমি ঘূৰাম, ই কি কৰিব, এই আগফালৰ পৰা এয়াৰ পিছফালেলৈ নিব ট্ৰাই কৰিব। তো এই এয়াৰৰ লগতে আমাৰ যিবোৰ ডাষ্ট আছে এইখিনি গোটেইখিনি গুচি আহিব। ছেইম ইয়াতেও আৰু আমাৰ যিটো ভেকুৱাম ক্লিনাৰ আছে, এইটো চাওক, এইটো আমাৰ কি হ'ল, এই চাওক ভিতৰত এখন প্ৰপেলাৰ লগোৱা আছে। যেতিয়া আমি এইটো অন কৰি দিওঁ, এইটো চাওক, প্ৰপেলাৰটো ঘূৰিবলৈ ধৰিছে, আৰু ইয়াতে কি হয়, এই ছাইডৰ পৰা এয়াৰ লৈ আছে আৰু এইফালেদি আমাৰ এয়াৰ উলিয়াই দি আছে। ইয়াতে তো আপোনালোকে গম পালে কেনেকৈ এটা ভেকুৱাম ক্লিনাৰ কাম কৰে। যিমান পাৱাৰফুল হ'ব আমাৰ ইয়াতে মটৰটো, সিমান আমাৰ ভেকুৱাম ক্লিনাৰটো পাৱাৰফুল হ'ব, সিমান ডাষ্ট সি সহিব পাৰিব। এইখিনি আছিলে আজিৰ কাৰণে। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পাইছে। তো আজিলৈ ইমানে।